গাইছ আজিৰ ভিডিঅ'টোত মই আপ আপোনালোকক এটা সাধু ক'ব ওলাইছোঁ সাধুটোৰ নাম হৈছে থোৰা কাউৰী আৰু টিপচী চৰাই চ' লেটছ বি গেই চ' সাধুটো হৈছে থোৰা কাউৰী আৰু টিপচী জৰাইটো আৰম্ভ কৰি দিওঁ এক বোলে থোৰা কাউৰী আৰু টিপচী চৰাই আছিল সিহঁত দুয়ো সখী বন্ধালে মানে সিহঁত দুয়ো বন্ধুত্ব গঢ়িলে দুয়োজনৰ মাজতে ত' এদিনৰ কথা ঢোঁৰা কাউৰীয়ে ক'লে সখী সখী চোৱাচোন সেই বুঢ়ীজনীয়ে সিজোৱা ধান ৰ'দত মেলি দিছে আমি এথোপ একোথোপ একোঠাপ মাৰি আনোক আহা টিপচী এৰা আনোক আহা ঢোঁৰা কাউৰী কিন্তু সখী এটা কথা মই ঠোত যিমান ধান আনিম তুমি যদি সিমান ধান আনিব নোৱাৰা তেনেহ'লে মই তোমাক খাম আৰু তুমি যিমান আনিবা মই যদি সিমান ধা আনিব নোৱাৰোঁ তেনেহ'লে তুমি মোক খাবা টিপচী ভাৰুসখী সেয়ে হওক প্ৰথমে প্ৰথমে ট্ৰিপ টিপচীয়ে তাৰ এসুটমান ঠোতেৰে থাপ মাৰি ধান আনিলে কিন্তু সেয়া নিচেই তাকৰ নিচেই তাকৰ মানে বহুত কম আছিল তাৰপাছত ঢোঁৰা কাউৰীয়ে থাপ মাৰি ইমান ধান আনিলে যে সি টিপচী সি টিপচীয়ে অনা ধানতকৈ অনেক সৰহ মানে অনেক সৰহ মানে বহুত বেছি ত' তাৰপিছত ঢোঁৰাকাউৰী সখী মই এতিয়া তোমাক খাব খাব পাওঁ টিপজী নিশ্চয় পোৱা পিছে সখী তোমাৰ ঠোঁটটোত বৰ বেয়া গোন্ধ তুমি সাগৰৰ পানীত তোমাৰ ঠোঁটটো ধুই আহি মোক খোৱা তাৰপিছত ঢোঁৰা কাউৰীয়ে ক'লে ঢোঁৰা কাউৰী বাৰু সখী মই তোমাৰ কথা ৰাখিম মোৰ ঠোঁটটো এতিয়াই সাগৰৰ পানীত ধ আহোগৈ ধৰা কাউৰীয়ে উৰি গৈ সাগৰক ক'লে সাগৰ ককাই দে পানী পখালত ধন কৰোঁ টিপচী গ'ল সাগৰে ক'লে কিহতকৈ দিম যদি কিবা পাত্ৰ আনিব পাৰা তেন্তে দিব পাৰোঁ তাৰ পাছত কাউৰীয়ে কুমাৰৰ ঘৰলৈ গৈ ক'লে দে টেকেলি তোলু পানী পখালো ঠোট ভজন কৰোঁ টিপচী কোট এতিয়া কুমাৰে ক'লে মোৰ ঘৰত গঢ়া টেকেলি নাই যদি অকণমান মাটি আনি দিব পাৰা তেন্তে মই টেকেলি গঢ়ি দিব পাৰিম পাৰোঁ তাৰপাছত কাউৰীয়ে কাউৰীয়ে মাটিৰ ওচৰলৈ গৈ ক'লে দে মাটি দিওঁ কুমাৰক গঢ়ক টেকেলি তোলো পানী পখালো ঠোঁট ভোজন কৰোঁ টিপচী ক'ত তাৰপিছত আৰু মাটিয়ে ক'লে মই নিজে কেনেকৈ দিম যদি কিবা উপায়ে খান্দি নিব পৰা নিয়া তাৰপিছত কাউৰী কাউৰীয়ে মহৰ ওচৰলৈ গৈ ক'লে দে শিং খুন্দু মাটিত ডিউ কুমাৰক গঢ়ক টেকেলি তোলো মাটি পখালো ঠো ভোজন কৰোঁ দি পচি গোট মহে ক'লে মহ নিজে মোৰ শিং কেনেকৈ দিম যদি কিবা উপায়ে নিব পাৰা নিয়া মহৰ কথা শুনি মহৰ কথা শুনি কাউৰীয়ে কুকুৰৰ ওচৰলৈ গৈ ক'লে মাৰ মহ নিউ শিং খুন্দু মাটি ডিউ কুমাৰৰ গঢ়ক ঠেকলি তলু মাটি তলু পানী পখালোঁ ঠোট ভোজন কৰোঁ টিপশী গোট কুকুৰ মোৰ গাত বল কমি গৈছে তুমি যদি মোক গাখীৰ খুৱাব পাৰা তেন্তে মই মহ মাৰি দিব পাৰোঁ কাউৰীয়ে তেতিয়া গাইক গাইৰ ওচৰলৈ গৈ ক'লে দে গাখীৰ খোৱা কুকুৰক বান্ধক বল মাৰক মহ নিউ শিং খুন্দু মাটি ডিউ কুমাৰক শক্তে কলি তোলু মাটি পখালো ঠোট ভোজন কৰোঁ টি পচি গ'ত গাই গৰু গাই গৰু মই বুঢ়ী হৈছোঁ তুমি যদি মোক ভালকৈ এসো এসোপা ঘাঁহ আনি দিব পাৰা তেন্তে মই যিমান লাগে সিমান গাখীৰ দিব পাৰিম তাৰপিছত কাউৰীয়ে ঘাঁহৰ ওচৰলৈ গৈ গ'লে দে ঘাঁহ খুৱাওকাইক ওলাওক গাখীৰ খুৱাও কুকুৰক বান্ধক বলমাৰক মণিও শিং খুন্দো মাটি দিওঁ কুমাৰক কৰক টেকেলি টলুম পানী পখালো ঠোত ভোজন কৰোঁ টিপচিকুত ঘাঁহে ক'লে যদি কাটি নিব পৰা নিয়া তেতিয়া তেতিয়া কাউৰীয়ে কুমাৰৰ ঘৰলৈ গৈ ক'লে দেহ দে খি কাটো ঘাঁহ খোৱাও খুৱাও গৰুক ওলাওক গাখীৰ খুৱাও কুকুৰক বান্ধক বল মাৰক মই নিউ শিং খুন্দু মাটিত দিওঁ কুমাৰৰ গঢ়ক টেকেলিত অলপ পানী পখালত ক'ত ভোজন কৰোঁহি পচি ক'ত কমাৰ মোৰ জুইকুৰা নুমাই গ'ল যদি মোক অলপ জুই আনি দিব পৰা তেন্তে মই তেন্তে মই এতিয়াই এখন খন্তি গঢ়ি দিব পাৰিম শুনাই কাউৰীয়ে কমাৰৰ কথা শুনি চাৰিওফালে চালে আৰু চাই দেখিলে যে সাগৰৰ সিপাৰে এঠাইত জুই ধোৱা ওলাই ওলাইছে দেখিয়েই সি দেখিয়েই সি উৰি গৈ শিপাৰ পৰাই বুঢ়ী এজনী বুঢ়ীয়ে ধান সিজাই থকা দেখিলে বুঢ়ীৰ ওচৰ চাপি পুঢ়ীৰ ওচৰ চাপি কাউৰীয়ে ক'লে আইতা মোক অলপ জুই দিব পাৰিবনে বুঢ়ী কিহতকৈ দিম কাউৰী মোৰ ডেউকাত বান্ধি দিয়ে আইতা বুঢ়ী তাকে বুঢ়ীয়ে তাকে কৰিলে কাউৰীয়ে জুইৰ আঙঠাৰ টোপোলাটো ধৰা কাউ ধৰা কাউৰ ডেউকাত বান্ধি লৈ উৰি আহিল সাগৰৰ ওপৰত বতাহ লাগি আঙঠাৰ জুই লাগিল জুই জ্বলি উঠিল সেই জুইয়ে ডেউকা পৰিলত ধৰা কাউৰী আমাকৰ পৰা সৰি পৰিল সৰি পৰি তলৰ পানীত পৰিল পানীত পৰি মৰিল টিপচীটোৱে মনে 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 কাউৰীৰ পিছে পিছে উৰি আহিছিল কাউৰী মৰা দেখি তাৰ বৰ ৰং লাগিল কাউৰীটো মৰিল সি সাৰিল ত' আজিৰ ভিডিঅ'টোত বাছ এইটোৱেই সাধু আছিল তো আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এটা লাইক কৰি মোৰ মটিভেশ্যন দিব ত' আজিৰ ভিডিঅ'টো বা আকৌ আৰু এটা আগৰ ষ্টৰিত আমি আকৌ লগ পাম ত' বাই বাই